পানী পানী দুটকা দুধ হৈ যাব কোনে লক্ষ কৌটি টকা মারি আছে অলাই পৰিব যোগান মন্ত্রী রঞ্জিত দাসৰ বিভাগত মাহিলী কোটি কোটি টকাৰ লুণ্ঠন হিতাধিকাৰীৰ নামত আবণ্টিত খাদ্য আত্মসাত যোগান বিভাগৰ শেহতীয়াকৈ অসম বিধানসভাত পোহৰলৈ আহিছিল এই চাঞ্চল্যকৰ তথ্য যে ইয়াতে এটা এনেকুৱা নেক্সাছ আছে যিটো নেক্সাছৰ ফলত উপভোক্তালৈকে আটাটো নাযায় তথ্য উদ্ঘাটনৰ পিছতেই ৰাজনৈতিক মহলত বিৰোধীৰ তীব্ৰ প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত দাসৰ বিভাগত দুখীয়া দৰিদ্ৰ খাদ্য যোগানৰ নামত কেন্দ্ৰৰ পৰা ৰাজ্যলৈ প্ৰতিমাহে আবণ্টন হয় 5,516 মেট্ৰিক টন আটা 5,516 মেট্ৰিক টন আটাৰ মূল্য প্ৰায় 55 কোটি টকা বছৰি কেন্দ্ৰই অসমক যোগান ধৰে 660 কোটি টকাৰ আটা পিছে কেন্দ্ৰই যোগান ধৰা আটা হাতত নপৰে হিতাধিকাৰীৰ দুখীয়া দৰিদ্ৰৰ নামত আবণ্টিত আটা সৰলুকি কৰে যোগান বিভাগে 10 টকাৰ পাবলগীয়া আটা নাপায় দুখীয়া দৰিদ্ৰই আৰু এই আত্মসাতটো আজি এক বছৰৰ নহয় আজি দীৰ্ঘ বছৰ ধৰি এই গেহু আত্মসাত কৰা হৈছে বছৰৰ পাছত বছৰ খাদ্য আৰু অসামৰিক যোগান বিভাগত চলি আহিছে এই অনিয়ম বিভাগীয় কাম কাজৰ এনে নমুনাক লৈ শেহতীয়াকৈ বিধানসভাত উত্তাল হৈছিল সদনৰ মজিয়া চি বি আই সদন কমিটিৰ তদন্ত বিচাৰিছিল বিৰোধীয়ে মন্ত্ৰী ৰঞ্জিত দাসৰ কোটিটকীয়া দুৰ্নীতিৰ বিৰুদ্ধে সৰব কংগ্ৰেছৰ বিধায়ক এ কে ৰশিদ আলম ইমান ডাঙৰ কেলেংকাৰী আছে এই আটাত নিশ্চয় অধ্যক্ষ মহোদয় আপুনিও নিশ্চয় জানে আপুনি কোনোবা সমষ্টিৰ পৰা আহিছে আপোনাৰ সমষ্টিটো খবৰ লওক যে নিশ্চয় উপভোক্তাই আটাটো নাপায় মাত্ৰ চাউলটো পায় চৰকাৰক অচিৰেই শ্বেতপত্ৰ প্ৰকাশ কৰাৰ দাবী জগদীশ ভূঞাৰ যদি চৰকাৰে শ্বেতপত্ৰ প্ৰকাশ নকৰে তেন্তে আইনী পদক্ষেপ গ্ৰহণ কৰাৰ হুংকাৰ জগদীশ ভূঞাৰ ছাপ্লাই ডিপাৰ্টমেণ্ট এখন শ্বেতপত্ৰ অতি শীঘ্ৰে প্ৰকাশ কৰক যদি তেওঁলোকে এই বিষয়ত শ্বেতপত্ৰ প্ৰকাশ কৰি ৰাইজক গোটেই পিকচাৰটো প্ৰতিশ্ৰুতিখন স্পষ্টভাৱে জনাই নিদিয়ে এই বিষয়টোৰ ওপৰত আমি বিশদভাৱে আমি অধ্যয়ন কৰি এই বিষয়টোৰ পৰা আমি দখলে ন্যায়ালয়ৰ সহায় ল'বলৈ আইনৰ সহায় ল'বলৈ আমি ব্যৱস্থা কৰিম বছৰি 660 কোটিৰ দুৰ্নীতিত নিমজ্জিত মন্ত্ৰী দাসৰ বিভাগৰ আঁৰত এটা নেক্সাছ থকাৰ কথা দাবী চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ চৰকাৰে নেক্সাছৰ তদন্ত নকৰিলে দুখীয়া দৰিদ্ৰ জনতাই এনে প্ৰবঞ্চনা প্ৰতাৰণাৰ পৰা মুক্তি নাপাব বুলি মন্তব্য মনোৰঞ্জন তালুকদাৰৰ যে ইয়াতে এটা এনেকুৱা নেক্সাছ আছে যিটো নেক্সাছৰ ফলত উপভোক্তালৈকে আটাটো নাযায় সমবায়ে নুঠায় সমবায়ে নুঠায় সমবায় যদি উঠায় আটা যদি কোনোবা ফেয়াৰ প্ৰাইচ চাপৰ্ট দিয়ে তাৰ আগতে পানী মাৰি পেলাই টেঙা কৰে ফলত গ্ৰাহকে অলপ অনিচ্ছা প্ৰকাশ কৰে সেই সুযোগটো লৈ পেলাই আজি বহু বছৰ ধৰি পেলাই এই 66,192 মেট্ৰিক টন গেহু আজি ফ্লৰ মিল আৰু বেলেগ এটা চক্ৰই ইয়াক আত্মসাত কৰি আছে উল্লেখ্য যে বিভাগীয় তথ্য অনুসৰি কেন্দ্ৰৰ পৰা লাভ কৰা ঘেহু প্ৰথমে ৰাজ্য চৰকাৰৰ বাছনিভুক্ত মিললৈ যায় মিলৰ পৰা আটা উৎপাদন কৰি ছচাইটিসমূহলৈ প্ৰেৰণ কৰা হয় আৰু তাৰ পৰা বহুমুখী আঁচনিৰ জৰিয়তে প্ৰতিখন সুলভ মূল্যৰ দোকানলৈ প্ৰেৰণ কৰা হয় কিন্তু কেন্দ্ৰৰ পৰা মিললৈ অহাৰ পাছতে হঠাৎ অন্তৰ্ধান হৈ পৰে কোটি টকীয়া ঘেহু পিছে ভয়ংকৰ আটা যোগানত চলি থকা এই দুৰ্নীতিৰ এতিয়া তদন্ত ঘোষণা কৰিবলৈ সক্ষম হ'বনে ৰাজ্য চৰকাৰ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ